নমস্কাৰ প্ৰিয় দৰ্শক, এইবাৰৰ বিশ্লেষণটো তামিলনাডুৰ। তামিলনাডুৰ শাসক দল ডি এম কে শিৰোনাম দখল কৰি আছে, একাধিক দিন ধৰি শিৰোনাম দখল কৰি আছে আৰু আজিও শিৰোনাম দখল কৰিছে, কাৰণ ডি এম কে দ্ৰাবিড় মুন্নেতা কাজাগাম, তামিলনাডুৰ শাসক দল ডি এম কেৰ অন্যতম নেতা উদয়ানিধি ষ্টেলিনে আজি টুইটাৰত এখন ফটো আপলোড কৰিলে। ফটোখন হৈছে মস্কুইটো ৰিপেলেণ্টৰ আৰু সেই ফটোখনত তেওঁ কোনো ধৰণৰ পাঞ্চলাইন, কোনো ধৰণৰ কথা সন্নিৱিষ্ট কৰা নাই আৰু এই ফটোখনে এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰিছে। মহ খেদা, মহ নিৰ্মূল কৰা সেই ধূপডাল, সেই কইলডালৰ ফটোখনে কিয় শিৰোনাম দখল কৰিলে সৰ্বত্ৰ চৰ্চাৰ বিষয় হৈ আছে, এইটোৱে ডাঙৰ প্ৰশ্ন। প্ৰিয় দৰ্শক, যদি ক্ৰনলজিটোৰ কথা কওঁ, আজি কিছুদিনৰ আগতে ডি এম কেৰ সেই নেতাজনে উদয়ানিধি ষ্টেলিন, অৰ্থাৎ মুখ্যমন্ত্ৰী ষ্টেলিনৰ পুত্ৰই এটা মন্তব্য কৰিছিল, যি মন্তব্যই বিতৰ্কৰ সূত্ৰপাত কৰিছিল। সেই মন্তব্যটো কৰিছিল তেওঁ প্ৰগ্ৰেছিভ ৰাইটাৰ্ছ এছ'চিয়েশ্যনৰ এখন সভাত, এখন ক্ল'জ ডোৰ মিটিঙত। তেওঁ কৈছিলে যে সনাতন ধৰ্ম, সেই সনাতন ধৰ্ম বিৰোধিতা কৰিব পৰা নাযায়। এনে কিছুমান ঘটনা থাকে যিবোৰ পৰিঘটনাৰ বিৰোধিতা কৰিব পৰা নাযায়, বৰঞ্চ সেইসমূহ পৰিঘটনাক, সেইসমূহ ব্যৱস্থাক নিৰ্মূল কৰিব লাগে। যেনেকৈ ডেংগি নিৰ্মূল কৰা হয়, যেনেকৈ মেলেৰিয়া নিৰ্মূল কৰা হয়, সেইসমূহক নিৰ্মূল কৰিব লাগে, অৰ্থাৎ সনাতন ধৰ্মক নিৰ্মূল কৰাৰ পোষকতা তেওঁ কৰিছিল। ডাঙৰ মন্তব্য, সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। গৃহমন্ত্ৰী অমিত শ্বাহে ইয়াৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। উদয়ানিধি ষ্টেলিনৰ বিৰুদ্ধে গোচৰো ৰুজু হৈছে। ভাৰতীয় দণ্ডবিধিৰ 295কৰ বিৰুদ্ধে এক বিশেষ ধৰ্মক উপলঙা কৰাৰ যি ধাৰা, সেই ধাৰাৰ অধীনত গোচৰ ৰুজু হৈছে। 153কৰ অধীনত গোচৰ ৰুজু হৈছে। দুটা বিশেষ ধৰ্মৰ গ্ৰুপৰ মাজত এক দণ্ডৰ সূত্ৰপাত কৰা, সংঘাতৰ সূত্ৰপাত কৰাৰ যি ধাৰা, সেই ধাৰাৰ অধীনত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। কিন্তু কথা হয়, তাৰ পিছতো বাৰম্বাৰ তেওঁ কিয় এই মন্তব্য কৰি আছে, সনাতন ধৰ্মৰ বিৰুদ্ধাচৰণ কৰি তেওঁ কিয় মন্তব্য কৰি আছে, আৰু তেওঁৰ মন্তব্যৰ সমৰ্থন জনাইছে তেওঁৰ দলৰে এজন জ্যেষ্ঠ নেতা এ ৰাজাই। আৰু বিভিন্ন সময়ত তেওঁলোকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো আক্ৰমণ কৰা পৰিলক্ষিত হয়। বিভিন্ন সময়ত নৰেন্দ্ৰ মোদীক তেওঁলোকে সাপৰ লগত তুলনা কৰিছে, এণ্টিডটৰ প্ৰয়োজন, সেই সাপক নিৰ্মূল কৰিবলৈ ইত্যাদি মন্তব্যবোৰ কৰি থাকে। কিন্তু সেই মন্তব্যবোৰ কিয় কৰা হয়, এটা ধৰ্মৰ, এটা বিশ্বাসৰ বা এটা জনবিশ্বাসৰ বিৰুদ্ধে, বা এটা ধৰ্মৰ বিৰুদ্ধে, যিটো ধৰ্মৰ প্ৰায় 80-82 কোটি লোক ভাৰতবৰ্ষত আছে, সেই ধৰ্মটোৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ বাৰে বাৰে তেওঁলোকে কিয় কৰি থাকে, এই কথা আমি বুজি পাবলৈ বা ইয়াৰ বিশ্লেষণ আগবঢ়াবলৈ আমি তামিলনাডুৰ যি ৰাজনৈতিক বুৰঞ্জী, সেই ৰাজনৈতিক বুৰঞ্জী উপলব্ধি কৰিব লাগিব। তামিলনাডুৰ ৰাজনৈতিক বুৰঞ্জীত ইভি ৰামস্বামী ওৰফে পেৰিয়াৰ এটা অতি ডাঙৰ নাম বা ৰাজনৈতিক হিষ্ট্ৰী, তেওঁক আঁতৰত ৰাখি তামিলনাডুৰ ৰাজনৈতিক হিষ্ট্ৰী আৰম্ভ নহয়। তেওঁক যি সহযোগ কৰিছিল আন এজন ৰাজনৈতিক বা সামাজিক নেতা চি এন আন্নাদুৰাই, এই দুজন ব্যক্তি হৈছে হোতা বা মূল মানুহ তামিলনাডুৰ ৰাজনৈতিক বুৰঞ্জী। আৰু তেওঁলোকে বিংশ শতিকাৰ প্ৰথম ভাগতে যি সামাজিক এক আন্দোলন আৰম্ভ কৰিছিল, সেই সামাজিক আন্দোলন আছিলে কাষ্টৰ বিৰুদ্ধে, হিন্দু ধৰ্মত থকা কাষ্টৰ বিৰুদ্ধে বা হিন্দু ধৰ্মৰ বিৰুদ্ধে। তেওঁলোকে এখন কোনো ধৰণৰ বৰ্ণ বৈষম্য নথকা এখন সমাজৰ সপোন দেখি এই আন্দোলন আৰম্ভ কৰিছিল আৰু কালক্ৰমত এই আন্দোলন হিন্দী বিৰোধী আন্দোলনলৈ ৰূপান্তৰিত হৈছিল। পেৰিয়াৰৰ যি আন্দোলন, সেই আন্দোলন আছিলে ছেল্ফ ৰেচপেক্টিভ মুভমেণ্ট, যি মুভমেণ্ট আছিলে এণ্টি কাষ্ট, এণ্টি ৰিলিজিয়াছ, আৰু কালক্ৰমত সেই মুভমেণ্ট এণ্টি নৰ্থ ইণ্ডিয়ান বা এণ্টি হিন্দী মুভমেণ্টলৈ ট্ৰান্সফাৰ হৈছিলে। আৰু ডি এম কেৰ যি আইডিঅ'লজি, সেই আইডিঅ'লজি এই যিসমূহ আন্দোলন, সামাজিক আন্দোলন, সেই সামাজিক আন্দোলনতে জন্ম হৈছে। পেৰিয়াৰ জাষ্টিছ পাৰ্টি নামৰ এটা পাৰ্টি আছিলে, সেই পাৰ্টিটোৰ অংশীদাৰ আছিলে পেৰিয়াৰ, আৰু পেৰিয়াৰে সপোন দেখিছিলে এখন সমাজৰ, যিখন সমাজত কোনো ধৰণৰ বিভেদ নাথাকিব, যিখন সমাজত সকলো ব্যক্তি যিখন সমাজত সমান হ'ব। আৰু তাৰপিছত এম জি ৰামাচন্দ্ৰন, ডি এম কেৰ পেট্ৰিয়াক, ডি এম কেৰ ফাউণ্ডাৰ এম জি ৰামাচন্দ্ৰন পেৰিয়াৰৰ সতীৰ্থ আছিল। কিন্তু এম জি ৰামাচন্দ্ৰনে ৰাজনীতি কৰিব বিচৰাত পেৰিয়াৰ আৰু ৰামাচন্দ্ৰনৰ মাজত সংঘাত হয়, বিভাজন আহে, আৰু ৰামাচন্দ্ৰনে পেৰিয়াৰক এৰি ডি এম কে গঠন কৰে আৰু তাৰপিছত AIADMK গঠন হয়, অৰ্থাৎ ক্ষমা কৰিব, চি এন আন্নাদুৰাই ৰাজনীতিত পদাৰ্পণ কৰিব বিচৰাত পেৰিয়াৰৰ পৰা তেওঁ আঁতৰি আহে, তেওঁ ডি এম কে গঠন কৰে, আৰু ডি এম কেৰ পৰাই কালক্ৰমত এম জি ৰামাচন্দ্ৰনে ফালৰি কাটি আহি AIADMK গঠন কৰে, আৰু বৰ্তমান AIADMK
বিরোধী দল তামিলনাডুত আর ডিএমকে শাসক দল আর দুইটা দলে দ্রাবিডিয়ান মুভমেন্টের পর জন্ম হওয়া গতি সেয়া হয়েছে তামিলনাডুর থুরতে পলিটিক্যাল হিস্ট্রি আর তামিলনাডুর পলিটিক্যাল হিস্ট্রিতে আছে উত্তর ভারত বিরোধী এক চিন্তা আর সনাতন ধর্ম বিরোধী এক চিন্তা আর যেহেতু এই চিন্তার সমর্থকর সংখ্যা তামিলনাডুত বহুত বেশি তার পরিপ্রেক্ষিত তামিলনাডুত বিভিন্ন সময় ডিএমকে এনে ধরনের মন্তব্য করে থাকে কিন্তু গুরুত্বপূর্ণ কথাটা হয়েছে ডিএমকে এতিয়া ইন্ডিয়া নামের মহাজোটটোর অংশীদার আর ইন্ডিয়া মহাজোটটোত উত্তর ভারতের বহুকেইটা দলও অংশীদার গতি ক্ষেত্র তামিলনাডুর মাত্র রাজনীতির লক্ষ্য রাখি যদি ডিএমকে নেতাসকল এনে ধরনের মন্তব্য করে ইন্ডিয়ার আন যে অংশীদার দল সেই দলসমূহ রাজনৈতিকভাবে হলথেকত পড়ার সম্ভাবনা আছে কারণ এটার যুগটো হয়েছে ইন্টারনেটের যুগ তামিলনাডুত কোনোবাই যদি কিবা মন্তব্য করে সেই মন্তব্য তাৎক্ষণিকভাবে সমগ্র দেশতে বিয়পি পড়ে সমগ্র বিশ্বতে বিয়পি পড়ে যার ফলস্বরূপে প্রতিক্রিয়া সমগ্র দেশতে পরিলক্ষিত হয় আর ডিএমকের যে মন্তব্য এই মন্তব্য বহু সময় ইন্ডিয়ার মন্তব্য বলেও ভাবা হয়েছে ইন্ডিয়া অর্থাৎ সেই মহাজোট ইন্ডিয়ার যদিও ইন্ডিয়ার সহযোগী দলসমূহে নিজকে এই মন্তব্যের পর আঁতরে রাখিছে কিন্তু কিমান দূর আঁতরে রাখব সে লক্ষণীয় হব যদি বারম্বার এনে ধরনের এক বিশ্বাসের উপর এক ধর্মের উপর আক্রমণ চলি থাকে ইন্ডিয়ার সহযোগী দলের এই আক্রমণে কিন্তু হলথেকত ইন্ডিয়াক পেলাব বলে বহুতে কব খোঁজে যদিও স্থানীয় রাজনীতি এনে ধরনের ঘটনায় ডিএমকে রাজনৈতিক মুনাফা আদায় করার সহায় করব পারে কিন্তু ইন্ডিয়া হলথেকত পড়বে বলে বহুতে কব খোঁজে আজিও পরিলক্ষিত হল ডিএমকে নেতাগুলো এনে ধরনের মন্তব্য করা অর্থাৎ যে মন্তব্য সেই মন্তব্য অটল আছে বিভিন্ন সময়ত বিজেপি নেতাসকল খাপৰ লগত তুলনা করা হয় বা সনাতন ধর্মক ধরনের নির্মূল করার পোষকতা যময় করা হয়েছে সি কিন্তু ই কিন্তু সর্বত্র প্রতিক্রিয়া সৃষ্টি করেছে গতি অনাগত সময় এই রাজনীতি কি ধরনের আগবাই সে লক্ষণীয় হব আজি এই বিষয়টিয়ে শিরোনাম দখল করার কারণে এক বিশ্লেষণ আগবালো এই বিশ্লেষণ কেনে পালে জানাব মন্তব্য করে থাকবে সমালোচনা করে থাকবে আপনার মন্তব্যের সমালোচনা আমার কারণে চালিকা শক্তি ধন্যবাদ।